Hello everyone, myself Bhupali Sandhya and I welcome you all to Scordemy. So, আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো preposition on. Right? আমি আগতেও পঢ়িছো prepositionৰ বিষয়ে, preposition কি হয়, ইয়াৰ examples পঢ়িছো, ইয়াৰ types পঢ়িছো, আৰু প্ৰত্যেকটো prepositionৰে মই আপোনালোকৰ মাজলৈ ভিডিও লৈ আহিম বুলি কৈছিলো। আমি already two preposition tour uses কি আমি পঢ়িছো, right? আৰু আজিৰ সেশনত, আজিৰ ক্লাছত আমি চাও আহকচোন বহুত সৰুকে একদম ব্রিফলি আমি চাও আহক অনৰ ইউজেস কি হয় অন প্ৰিপজিশন টুৰ ইউজেস কি অন প্ৰিপজিশন টু কেনে ধৰণৰ অৱস্থা বা কেনে ধৰণৰ কোনটো ক্যাটেগৰীত পৰে আমি অলৰেডি গম পাইছিলৱে কোনটো ক্যাটেগৰীত পৰে আৰু এতিয়াও আমি আজিৰ ক্লাছটো চাম যে কোনটো ক্যাটেগৰীত পৰে আৰু কেনেকুৱা অৱস্থাত কেনেকুৱা ধৰণৰ বাক্যত অন ইউজ হয় ওকে উইথ এক্সাম্পলস আমি চাম সো দেৰি নকৰো আহক স্টাৰ্ট কৰো অন So, প্ৰথম যেটো অনৰ ইউজেস হয় ইউজ হয় হেতু হয় সারফেস দ্যাট মিন্স কোনো ধৰণৰ সারফেসৰ ওপৰত যিবোৰ বস্তু থাকে সেই বস্তুবোৰ কোট আছে বুলি যেতিয়া আমি খুঠু তেতিয়া সারফেসত আছে বুলি যদি আমি ক'ব লাগে তাতে ইউজ কৰা হয় অন ৰাইট অন দ্য ফ্লোৰ অন দ্য টেবল অন দ্য ডেস্ক হয়নে গটিকে সারফেস বুজোৱা সারফেস বুজাবলে সারফেসত আছে বুলি বা সারফেস বুজাবলে সহায় কৰা যিবোৰ প্ৰিপজিশন তাত অন বহে আৰু সেই তেনেকুৱা ধৰণৰ এটা প্ৰিপজিশন কি হয় অন হয় ঠিক আছে এতিয়া আমি সারফেসৰ উদাহৰণবোৰ চাম the book is on the table right মই অলপ আগত কৈছিলো on the table বুকখন ক'ত আছে on the table টেবুলত আছে right the book is on the table টেবুলৰ ওপৰত আছে হয়নে টেবুলৰ তলতটো কিতাপখন নাথাকে গটিকে টেবুলৰ তলত থাকিলেও যদি মজিয়াটো থাকিলে হয় তেতিয়াও হল হয় অন দ্য ফ্লোৰ এটা টেবুলখনৰ ওপৰত আছে টেবুলখনৰ সারফেসটোৰ ওপৰত আছে গটিকে তাত কি বহিছে আমাৰ on right on preposition next example the laptop is on the desk laptop to ক'ত আছে desk খনৰ সারফেসত আছে গটিকে তাতো কি বহিছে on বুজিলু গটিকে যি কোনো এটা বাক্য যেতিয়া আমি সারফেসত কিবা এটা বস্তু থকা দেখা পাও বা আমি হেতু ক'ব লাগে তেতিয়া হলে আমি অন ব্যৱহাৰ কৰো অন প্ৰিপজিশন টু ইউজ কৰো ক্লিয়াৰ নেক্সট ডেট তাৰিখ বুজাবলেও অন ব্যৱহাৰ কৰা হয় তাৰিখ বুজোৱা শব্দ বা ডে বুজোৱা শব্দটো কি কৰা হয় ডে বুজোৱা বাক্যটো কি কৰা হয় অন প্ৰিপজিশন টু ইউজ কৰা হয় যেনেদৰে ইয়াতে আমি দুটা এক্সাম্পল পঢ়িম হি উইল কাম অন ওয়েডনেসডে সো ইয়াতে কোনোবা এটা পাৰ্টিকুলাৰ ডেৰ কথা কোৱা হৈছে ৰাইট ইয়াতে আমি ডেও ক'ব পাৰো সো ডেৰ কথা কলেও তাত অন প্ৰিপজিশন ইউজ কৰা হয় যেনেকে হি Wednesday আহিব হি বুধবাৰে আহিব গটিকে বুধ কেতিয়া আহিব বুধবাৰে আহিব on Wednesday বুজি পালো next example I was born on 28th December 1997 মই 1997 চনৰ 28 ডিসেম্বৰত জন্ম পাইছিলো গটিকে this is the date that is 28 December 1997 গটিকে 28 December 1997 to কবলেও আমি ইয়াত আগত কি ইউজ কৰিছো on ইউজ কৰিছো ক্লিয়াৰ সো যিকোনো ডেট বা ডে এবোৰৰ কথা ক'ব লগা হলে তাৰ আগত কোনটো প্ৰিপজিশন বহুৱা হয় on ক্লিয়াৰ নেক্সট ডিভাইস অৰ মেচিন এতিয়া যিকোনো এটা ডিভাইস বা যিকোনো এটা মেকানিক্যাল বস্তু মেচিন এইবোৰৰ কথা ক'ব লাগিলেও তাৰ আগত on ব্যৱহাৰ কৰা হয় যেনেদৰে আমি এক্সাম্পল চাম হি ইজ on the phone কিয় কলে he is on the phone বুলি he is in the phone বুলিও তো ক'ব পাৰিলে হয় কিয় কলে because phone is a device a machine right গটিকে ফোনৰ আগত কি বহিলে on clear বুজি পালো next she has been on the computer since morning তাই ৰাতিপুৱাৰ পৰা কিহত লাগি আছে কিহত ব্যস্ত হৈ আছে কম্পিউটাৰত right computer is again a device again a machine গটিকে ইয়াৰ আগত কি বহিলে on preposition clear আমি ইয়াৰ তিনিটা ইউজেস পালো সারফেসৰ কাৰণে on ব্যৱহাৰ কৰা হয় date বা day ৰ কাৰণে on ব্যৱহাৰ কৰা হয় ডিভাইস বা মেচিনৰ আগত on ব্যৱহাৰ কৰা হয় clear ইয়াৰ ইউজেস আমি আৰু চাম কি আছে body part আমাৰ শৰীৰৰ যিকোনো এটা অংশৰ কথা ক'বলগীয়া হলে আমি তাৰ আগত on ব্যৱহাৰ কৰিব পাৰো যেনেদৰে আমি এক্সাম্পল চাম my mother kissed me on my forehead মোৰ মায়ে মোক চুমা খাইছিলে ঠিক আছে মোক চুমা দিছিলে on my forehead মোৰ কপালত সো কপালখন কি হল
মোৰ forehead forehead is my body part right গটিকে forehead or আগত আমি কি বহাইছো on clear next example the ice cream fell on my leg মোৰ ভৰিত ice cream পৰিল right ice cream to ক'ত পৰিল মোৰ ভৰিত আৰু মোৰ ভৰিখন কি হয় এটা body part আৰু body part হয় কাৰণে মোৰ ভৰিখনৰ আগত নহয় মোৰ ভৰিখনৰ শব্দটোৰ আগত কি বহিলে on use হল right clear বুজি পালো next state state মানে ইয়াত ৰাজ্যৰ কথা কোৱা নাই state মানে ইয়াত অৱস্থাৰ কথা কৈছে ঠিক আছে সো যিকোনো অৱস্থাত কিবা এখন খেল হৈ আছে খেলখনৰ অৱস্থা কেনেকুৱা হৈ আছে বা কোনোবা এজন মানুহ যেনেকৈ আমি এটা এক্সাম্পল চাও বিৰাট কোহলি was on fire last night বিৰাট কোহলিৰ জুই লগা নাছিলে বিৰাট কোহলিৰ কি হৈছিলে on fire last night যোৱা ৰাতি বিৰাট কোহলিয়ে ইমান ধুনীয়া পাৰফৰম্যান্স দিছে সেই পাৰফৰম্যান্সটোৰ অৱস্থা বুজাবলৈ ইয়াতে on fire ইউজ কৰা হৈছে ৰাইট Fire শব্দটো ইউজ কৰা হৈছে আৰু state to যেহেতু fire অৱস্থাটো যেহেতু খুব ধুনীয়া amazing performance right তাৰ কাৰণে ইয়াত fireৰ আগত on ইউজ কৰা হৈছে বুজি পালো next example lemon juice is on demand গৰমৰ দিন পৰিছে হয়নে গটিকে lemon juice আমি এতিয়া কি খাম নেমু চৰবত গটিকে হেতুৱে কৈছে যে on demand কিহত আছে ডিমান্ডত আছে অৱস্থাটো কেনেকুৱা নেমুৰ দাম বাঢ়িছে গৰমৰ দিন হৈছে নেমু খাব সকলোৱে খাব নেমু চৰবত খাব গটিকে কিহৰ দাম বাঢ়িছে নেমুৰ দাম বাঢ়িছে নেমু চৰবতৰ দাম বাঢ়িছে গটিকে এই গৰমৰ দিন কেটাত কি বস্তুৰ অৱস্থাটো সবচে হাই লেমন জুস নেমু চৰবত ৰাইট গটিকে ডিমান্ড এটো এটা অৱস্থা নেমু চৰবতৰ এটা অৱস্থা হয়নে গটিকে ইয়াৰ আগত আমি কি লগালো on বহাই দিলো ক্লিয়াৰ বুজি পাইছো যিকোনো এটা অৱস্থা বুজাবলেও on ব্যৱহাৰ আমি কৰিব পাৰো ক্লিয়াৰ নেক্সট কি ইউজ আছে onৰ টপিক বিষয় বস্তু এটা বুজাবলেও যেনে ধৰে এক্সাম্পল চাম আমি তেতিয়া ভালকে বুজি পাম she wrote a book on Assamese culture তাই এখন কিতাপ লিখিছে কিহৰ ওপৰত তাইৰ বিষয়বস্তুটো কি Assamese culture অসমীয়া সংস্কৃতিৰ ওপৰত অসমীয়া সংস্কৃতিৰ বিষয়ে এখন তাই কিতাপ লিখিছে তাইৰ টপিকটো কি Assamese culture আৰু সেই কাৰণে তাইৰ বিষয়বস্তুটোৰ আগত আমি কি লগালো on ক্লিয়াৰ on preposition আমি বহাই দিলো বুজি পালো Next, we talked on politics. আমি কিহৰ বিষয়ে কথা পাতিছিলো আমাৰ কথা পতা বিষয়টো কি আছিল Politics, ৰাজনীতি হয়নে আমি কথা পাতিছিলো কিহৰ বিষয়ে ৰাজনীতিৰ বিষয়ে সেই কাৰণে ইয়াতে আমাৰ বিষয়বস্তুটো হৈছে politics আৰু ইয়াৰ আগত আমি বহুৱাই দিলো কি on yes so এগেটা আমি পঢ়িলো আৰু এটা ইউজ আছে onৰ হেতু কি আমি চাম exact time on শব্দটোৱে কি বুজায় exact time proper যেটো time হেতুক বুজায় এটা নিৰ্দিষ্ট সময়ক বুজায় the exam started on time পৰীক্ষাটো একদম সময়তে আৰম্ভ হৈছিল 9টা বজাৰ পৰা পৰীক্ষা হোৱাৰ কথা আছিল ঘড়ীৰ কথা যেতিয়াই 9 বজাত পৰিছে তেতিয়াই কি হৈছে এক্সাম ষ্টাৰ্ট হৈছে কোৱেশ্চন পেপাৰত আমি আনসাৰ লিখিবলৈ পাইছো ক্লিয়াৰ সো the exam started on time exact time to start হৈছে গটিকে এই টাইমটো কি এক্সাক্ট টাইম সেই সময়টো এক্সাম যেটাৰ পৰা ষ্টাৰ্ট হ'বলগীয়া আছিল সেই তেতিয়াৰ পৰা আমাৰ এক্সাম ষ্টাৰ্ট হৈছে গটিকে ইয়াৰ আগত আমি বহাই দিলো কি on next example the teacher started the class on time আমাৰ ক্লাছৰ টিচাৰজন যেতিয়া আমাৰ ক্লাছত আহিম বুলি কৈছিলে যেতিয়াৰ পৰা আমাৰ ক্লাছ ষ্টাৰ্ট কৰিম বুলি কৈছিলে 10টাৰ পৰা ক্লাছ ষ্টাৰ্ট কৰিম বুলি কৈছিলে আৰু একদম কাৰেক্ট 10টাৰ পৰা আমাৰ ক্লাছ ষ্টাৰ্ট কৰিছে so the teacher was on time clear গটিকে এই সময়টোৰ আগতো আমি কি বহালো on বহাই দিলো clear বুজি পাইছনে গটিকে আমি onৰ ইউজেস চালু right state body part exact time আৰু কি আছিল বাৰু আৰু এবাৰ চাইলক যেতিয়া আমি প্ৰ্যাকটিস কৰিম তেতিয়া আমি গম পাম surface date device machine body part state topic আৰু exact time এই 7টা ইউজেস ভালকে মনত ৰাখিব because আমি এতিয়া practice set উলিয়াম ঠিক আছে these are the questions for your practice let's start this stick hit me dash my shoulder কি হ'ব বাৰু যে প্ৰথমতে দেখিছো এটা লাঠিয়ে মোক হিট কৰিছে মোক কুবাইছে dash my shoulder ক'ত কুবাইছে my shoulder মোৰ কান্ধত গটিকে ইয়াতে অনেই ব্যৱহাৰ হ'ব কিন্তু কিয় হ'ব
on ব্যৱহাৰ হল yes on বহিলে কিয় হ'ব কিয় আপোনালোকে কলে on হ'ব বুলি yes কাৰণ shoulder is a body part right shoulder এটা মোৰ body part আৰু সেই কাৰণে my shoulderৰ আগত মই কি লগাই দিলো on yes next example he is solving the sum dash calculator কি হ'ব on yes কিয় হ'ব very good calculator is a device right device or a machine গটিকে তাৰ আগত আমি কি বহালো on clear next the conference is dash 10th March ইয়াত কি বহিব yes on কিয় বহিব very good because it's a date right 10th March 10th March ot conference kon hobo 10th March is a date is a particular date gotike date ba day agot ami ki bohaisilu ki logaisilu yes on right gotike etu date thoka karone yate ami on preposition use korisu clear next there is a paper dash the floor ki hobo yes on hobo very good kintu kiyo hobo very good the floor on the floor to saisu ami etu ki hoy surface right surface hua karone ami the floor or agot ki logai disu on right next he has been dash bed rest for last 2 days ami gom paisu je kunuba ejon lora bed rest ot ase jua dudinor pora hoyne gotike yat okay on bohalu ami ঠিক আছে অনে হ'ব কিয় হ'ব exactly তাৰ অৱস্থাটো কেনেকুৱা যে হি বেড ৰেষ্টত আছে ৰাইট এটুত কি বুজাইছে আমাক এক্সাম্পল টুত yes state next she wrote a poem dash untouchability তাই এটা কবিতা লিখিছে কিহৰ বিষয়ে untouchability অস্পৃশ্যতাৰ বিষয়ে যেটো আজিকালি নাই যেটো এতিয়া নাই হে অস্পৃশ্যতাৰ বিষয়ে তাই এটা কবিতা লিখিছিলে ঠিক আছে এতিয়া আমি এটা কি বহাম very good on লগালো কিন্তু কিয় লগালো বাৰু exactly because untouchability is her topic right গটিকে তাইৰ বিষয় বস্তুটো untouchability হোৱাৰ কাৰণে আমি untouchability বা অস্পৃশ্যতাৰ আগত আমি কি লগাই দিলো on clear আমি গুটেখিনি বুজি পালো গটিকে আজি আমি পঢ়িলো কিহৰ বিষয়ে অনৰ বিষয়ে yes preposition অনৰ বিষয়ে আমি পঢ়িলো মনত ৰাখক মই আগলৈও আপোনালোকক এনেদৰে বাকি preposition সমূহৰো ভিডিও দি যাম ঠিক আছে thank you for watching keep in touch with Scordemy for more information bye bye